আজি আৰু এটা সিদ্ধান্ত লোৱা হৈছে যে আগতে পুলিচৰ যিসকল আমাৰ ইনস্পেক্টৰ লেভেলৰ থানা আছিলে এই ইনস্পেক্টৰ লেভেলৰ থানাবিলাকৰ অচিবিলাকৰ ট্ৰেন্সফাৰ ইত্যাদিৰ কামবিলাক আমাৰ ডাইৰেক্টৰ অফিচৰ পৰা বা ডিজিপি অফিচৰ পৰা হৈছিলে কিন্তু এই ইয়াৰ পৰা ট্ৰেন্সফাৰ পষ্টিং হোৱাৰ কাৰণে কেতিয়াবা কেতিয়াবা সংশ্লিষ্ট জিলাৰ এছ পি বা কমিশ্যনাৰ পুলিচ বা ছিনিয়ৰ ছুপাৰিণ্টেণ্ট অফ পুলিচবিলাকে সেই কণ্ট্ৰলটো তেওঁলোকৰ কাৰণে অলপ অসুবিধা হৈছিল এতিয়া এপইণ্টমেণ্টটো ইয়াৰ পৰা হ'ব কিন্তু নিজৰ জিলাৰ ভিতৰত ইনস্পেক্টৰ লেভেলৰ থানাৰ অচিবিলাকক আমাৰ ছুপাৰিণ্টেণ্ট অফ পুলিচসকলৰ ট্ৰেন্সফাৰ পাৱাৰটো থাকিব তেওঁলোকে নিজৰ ভিতৰতে নিজৰ জিলাৰ ভিতৰতে তেওঁলোকক ট্ৰেন্সফাৰ কৰাৰ যিটো অধিকাৰ সেই অধিকাৰটো ছুপাৰিণ্টেণ্ট অফ পুলিচ বা ছিনিয়ৰ ছুপাৰিণ্টেণ্ট অফ পুলিচ বা কমিশ্যনাৰ গুৱাহাটী এই ধৰণৰ তেওঁলোকৰ ওচৰত থাকিব গতিকে এতিয়া এই ট্ৰেন্সফাৰৰ সুবিধাটো আমাৰ এছ পিসকলে লাভ কৰিব গতিকে এইটো এটা সিদ্ধান্ত লোৱা হৈছে আজি আৰু এটা সিদ্ধান্ত লোৱা হৈছে যে আগতে পুলিচৰ যিসকল আমাৰ ইনস্পেক্টৰ লেভেলৰ থানা আছিলে এই ইনস্পেক্টৰ লেভেলৰ থানাবিলাকৰ অচিবিলাকৰ ট্ৰেন্সফাৰ ইত্যাদিৰ কামবিলাক আমাৰ ডাইৰেক্টৰ অফিচৰ পৰা বা ডিজিপি অফিচৰ পৰা হৈছিলে কিন্তু এই ইয়াৰ পৰা ট্ৰেন্সফাৰ পষ্টিং হোৱাৰ কাৰণে কেতিয়াবা কেতিয়াবা সংশ্লিষ্ট জিলাৰ এছ পি বা কমিশ্যনাৰ পুলিচ বা ছিনিয়ৰ ছুপাৰিণ্টেণ্ট অফ পুলিচবিলাকে সেই কণ্ট্ৰলটো তেওঁলোকৰ কাৰণে অলপ অসুবিধা হৈছিল এতিয়া এপইণ্টমেণ্টটো ইয়াৰ পৰা হ'ব কিন্তু নিজৰ জিলাৰ ভিতৰত ইনস্পেক্টৰ লেভেলৰ থানাৰ অচিবিলাকক আমাৰ ছুপাৰিণ্টেণ্ট অফ পুলিচসকলৰ ট্ৰেন্সফাৰ পাৱাৰটো থাকিব তেওঁলোকে নিজৰ ভিতৰতে নিজৰ জিলাৰ ভিতৰতে তেওঁলোকক ট্ৰেন্সফাৰ কৰাৰ যিটো অধিকাৰ সেই অধিকাৰটো ছুপাৰিণ্টেণ্ট অফ পুলিচ বা ছিনিয়ৰ ছুপাৰিণ্টেণ্ট অফ পুলিচ বা কমিশ্যনাৰ গুৱাহাটী এই ধৰণৰ তেওঁলোকৰ ওচৰত থাকিব গতিকে এতিয়া এই ট্ৰেন্সফাৰৰ সুবিধাটো আমাৰ এছ পিসকলে লাভ কৰিব গতিকে এইটো এটা সিদ্ধান্ত লোৱা হৈছে আজি আৰু এটা সিদ্ধান্ত লোৱা হৈছে যে আগতে পুলিচৰ যিসকল আমাৰ ইনস্পেক্টৰ লেভেলৰ থানা আছিলে এই ইনস্পেক্টৰ লেভেলৰ থানাবিলাকৰ অচিবিলাকৰ ট্ৰেন্সফাৰ ইত্যাদিৰ কামবিলাক আমাৰ ডাইৰেক্টৰ অফিচৰ পৰা বা ডিজিপি অফিচৰ পৰা হৈছিলে কিন্তু এই ইয়াৰ পৰা ট্ৰেন্সফাৰ পষ্টিং হোৱাৰ কাৰণে কেতিয়াবা কেতিয়াবা সংশ্লিষ্ট জিলাৰ এছ পি বা কমিশ্যনাৰ পুলিচ বা ছিনিয়ৰ ছুপাৰিণ্টেণ্ট অফ পুলিচবিলাকে সেই কণ্ট্ৰলটো তেওঁলোকৰ কাৰণে অলপ অসুবিধা হৈছিল এতিয়া এপইণ্টমেণ্টটো ইয়াৰ পৰা হ'ব কিন্তু নিজৰ জিলাৰ ভিতৰত ইনস্পেক্টৰ লেভেলৰ থানাৰ অচিবিলাকক আমাৰ ছুপাৰিণ্টেণ্ট অফ পুলিচসকলৰ ট্ৰেন্সফাৰ পাৱাৰটো থাকিব তেওঁলোকে নিজৰ ভিতৰতে নিজৰ জিলাৰ ভিতৰতে তেওঁলোকক ট্ৰেন্সফাৰ কৰাৰ যিটো অধিকাৰ সেই অধিকাৰটো ছুপাৰিণ্টেণ্ট অফ পুলিচ বা ছিনিয়ৰ ছুপাৰিণ্টেণ্ট অফ পুলিচ বা কমিশ্যনাৰ গুৱাহাটী এই ধৰণৰ তেওঁলোকৰ ওচৰত থাকিব গতিকে এতিয়া এই ট্ৰেন্সফাৰৰ সুবিধাটো আমাৰ এছ পিসকলে লাভ কৰিব গতিকে এইটো এটা সিদ্ধান্ত লোৱা হৈছে